বন্ধুসকল আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজি আপোনালোকলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ আজিৰ ভিডিঅ'ত বন্ধুসকল আলোচনা কৰিম প্ৰি মিচাৰ ইজাকুলেশ্যন অৰ্থাৎ শীঘ্ৰ পতন এই প্ৰি মিচাৰ ইজাকুলেশ্যন অৰ্থাৎ শীঘ্ৰ পতন সমস্যাৰ মই কিছুমান বিজ্ঞানসন্মত যুক্তি আৰু ঔষধ তথা আপোনাৰ দুটামান ঘৰুৱা ৰেমেডিজ আৰু কিছুমান খাদ্যৰ বিষয়ে আলোচনা কৰিম যিবোৰ বা যিবোৰ খাদ্য বা যিবোৰ ৰেমেডিছে আপোনাৰ তেনেকৈ প্ৰিমিচাৰ ইজাকুলেশ্যন অৰ্থাৎ শীঘ্ৰ প্ৰত্য সমস্যা সমাধানৰ ক্ষেত্ৰত যথেষ্ট সহযোগ কৰিব শীঘ্ৰ পতন এনেকুৱা সমস্যাৰ বাবে আপুনি চেল্ফ ট্ৰিটমেণ্ট হিচাপে অৰ্থাৎ নিজে নিজে ঘৰতে আপুনি কি কি উপায় বা কেনেকুৱা ধৰণৰ তেনেকুৱা ঔষধ ব্যৱহাৰ কৰিলে আপুনি তেনেকুৱা প্ৰি মিচাৰ ইজাকুলেশ্যনৰ সমস্যাৰ পৰা আপুনি মুক্তি লাভ কৰিব পাৰিব বা তেনেকুৱা সমস্যা আপুনি সমাধান কৰিব পাৰিব আহক সেই বিষয়ে অলপ আলোচনা কৰোঁ বন্ধুসকল আপোনালোকৰ ভিতৰত তেনেকুৱা বা আমাৰ আশে পাশে তেনেকুৱা হাজাৰ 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 তেনেকুৱা মানুহ আছে যিসকলে নেকি প্ৰি মিচাৰ ইজাকুলেশ্যন অৰ্থাৎ শীঘ্ৰ পতন সমস্যাত ভুগি আছে আৰু তেওঁলোকে বহুতে লাজ কৰি বা সময়ৰ অভাৱত বা তেনেকুৱা উপযুক্ত যোগাযোগৰ অভাৱত বা আপোনাৰ কিছুমানৰ হয়তো আৰ্থিক দুৰ্বলতা কিছুমান মজবুৰি এনেকুৱা বিভিন্ন কাৰণত ডক্টৰৰ পৰামৰ্শ লোৱাত ব্যৰ্থ হৈ আছে তেওঁলোকক মই কৈছোঁ যে আপোনালোকে যদি ঘৰত নিজে নিজে কিবা উপায় অৱলম্বন কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক নহ'লে হয়তো আপোনালোকৰ মাজতে কিবা বস্তু নোচোৱাকৈ থাকি যাব বন্ধুসকল এনেকুৱা প্ৰি মিছাৰ ইজাকুলেশ্যন সমস্যাত অৰ্থাৎ শীঘ্ৰ পথন সমস্যাত মানে যৌন ক্ষমতা হেৰাই যোৱা যিটো সমস্যা এই সমস্যাৰ অভাৱত বা এনেকুৱা সমস্যাত বহুতৰ বহুতৰ সংসাৰ হয়তো আপোনাৰ ভাঙি গৈছে বহুতৰ হয়তো ডাইভৰ্চ হৈছে বা তেনেকুৱা ধৰক বহুতে কম্প্ৰমাইজ জীৱন যাপন কৰিছে যাৰ ফলত মানসিক চাপ বৃদ্ধি পাইছে বন্ধুসকল আজি এই কথাটো মই ক'বলৈ বাধ্য হৈছোঁ যে এনেকুৱা সমস্যাত অৰ্থাৎ এনেকুৱা শীঘ্ৰ পথন সমস্যাত হয়তো বহুতে আত্মহৰণৰ পথো বাছি লৈছে আত্মহত্যা কৰিছে তেনেকুৱা উদাহৰণ আমাৰ চাৰিওফালে আমি দেখা পাই গৈ আছোঁ গতিকে এই প্ৰি মিচাৰ ইজাকুলেশ্যন সমস্যাটো আমি সাধাৰণতে সৰু সুৰা সমস্যা বুলি মানি ল'ব নোৱাৰি বন্ধুসকল আপোনালোকক মই এতিয়া এটা সৰু অনুৰোধ কৰিছোঁ যদি আপোনালোকে মোক ছাপৰ্ট কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে চাই থকা ভিডিঅ'টোৰ তলতে চাওক ছাবস্ক্ৰাইব বুলি ৰঙাকৈ লিখা আছে তাত ক্লিক কৰি মোক ছাপৰ্ট কৰি থাকক বন্ধুসকল মই প্ৰথমতে আপোনালোকক মানে এটা ছাপ্লিমেণ্টৰ কথা ক'ম যিটো ছাপ্লিমেণ্ট আপোনালোকে ব্যৱহাৰ কৰিলে আপোনালোকৰ কোনো মানে অপকাৰ নহয় বৰং উপকাৰহে হ'ব আৰু সেইটো আপোনালোকে বিনা ছাইড এফেক্টত তাৰ কোনো পাৰ্টৱক্ৰিয়া নাই তেনেকুৱা পাৰ্শ্বক্ৰিয়াবিহীন মই এটা ছাপ্লিমেণ্টৰ কথা ক'ম আপোনালোকে সেইটো ব্যৱহাৰ কৰি আপোনাৰ যিটো প্ৰি বিচাৰ ইৰেকুলেশ্যন সেই সমস্যা সমাধানত যথেষ্টখিনি সুফল লাভ কৰিব লগতে ডক্টৰসকলেও মত পোষণ কৰিছে যে এনেকুৱা ছাপ্লিমেণ্ট ব্যৱহাৰ কৰিলে কোনো ধৰণৰ অপকাৰ নহয় আপুনি যিটো ছাপ্লিমেণ্ট ব্যৱহাৰ কৰিব সেই ছাপ্লিমেণ্টত আপোনাৰ যিকেইটা ইনগ্ৰেডিয়েণ্টছ থাকিব লাগিব সেইকেইটা হৈছে ধৰক আপোনাৰ জিংক মেগনেছিয়াম কপাৰ বিশেষকৈ আপোনাক জিংক আৰু মেগনেছিয়াম জিংক মেগনেছিয়াম এই দুটা বস্তু এই দুটা ইনগ্ৰেডিয়েণ্টছ থকা যিটো ছাপ্লিমেণ্ট তেনেকুৱা ছাপ্লিমেণ্ট আপুনি ব্যৱহাৰ কৰিব পাৰে আজিকালি বজাৰত তেনেকুৱা ছাপ্লিমেণ্ট বহুত ধৰণৰ উপলব্ধ হৈছে আপুনি ভাল কোম্পানী চাই ল'ব য'ত আপোনাৰ জিংক মেগনেছিয়াম কপাৰ চিলিনিয়াম এনেকুৱা ইনগ্ৰেডিয়েণ্টছ থাকে আৰু তেনেকুৱা ছাপ্লিমেণ্ট আপুনি ব্যৱহাৰ কৰাৰ লগে লগে আপোনাৰ যিটো ধৰক যিটো আপোনাৰ ইৰেকশ্যন সেই ইৰেকশ্যনটো আপোনাৰ ধৰক বৃদ্ধি পাব ইজাকশ্যন বৃদ্ধি পোৱা মানে আপোনাৰ প্ৰিমেচাৰ ইজাকুলেশ্যন কমি আহিব অৰ্থাৎ আপোনাৰ যিটো শীঘ্ৰ পতন সমস্যা সেইটো কমি আহিব বন্ধুসকল তেনেকুৱা ছাপ্লিমেণ্ট দুটামানৰ মই ছবি আপোনালোকক ছবিত দেখুৱাই দিছোঁ এয়া ফটো এয়া চাই লওক এনেকুৱা আপোনালোকৰ বহুত ভাল ভাল কোম্পেনীয়ে তেনেকুৱা ভাল ভাল ছাপ্লিমেণ্ট উলিয়াইছে তাৰে আপুনি ভাল চাই পেলাই ছাপ্লিমেণ্টটো ব্যৱহাৰ কৰিব পাৰে ছাপ্লিমেণ্টৰ ব্যৱহাৰে আপোনাৰ চেক্সুৱেল প্ৰব্লেমত ৰামবান হিচাপে কাম কৰে বন্ধুসকল এতিয়া মই যিটো ছাপ্লিমেণ্টৰ কথা ক'লোঁ আপোনালোকক য'ত নেকি আপোনাৰ জিংক মেগনেছিয়াম কপাৰ বা চিলনিয়াম থকা যিটো ছাপ্লিমেণ্টৰ কথা ক'লোঁ সেই ছাপ্লিমেণ্টটো আপোনালোকে ব্যৱহাৰ কৰক তাৰ লগতে মই আপোনালোকক তিনিটা খাদ্যৰ কথা ক'ম সেই তিনিটা খাদ্য আপোনালোকে আপোনালোকৰ খাদ্য তালিকাত সংযোগ কৰক প্ৰথম এক নম্বৰত আপুনি কল কলটো আপুনি আপোনালোকৰ খাদ্য তালিকাত যোগ কৰি লওক কল কলত কল খালে চাওক কলত আপোনাৰ যথেষ্ট পৰিমাণে নেচাৰেল পটেছিয়াম থাকে আৰু সেই পটাছিয়াম যিটো সেইটো ধৰক আমাৰ আমাৰ শৰীৰৰ পৰা আপোনাৰ ধৰক পেনিছলৈকে অৰ্থাৎ আমাৰ লিংগলৈকে যিবিলাক ৰক্ত প্ৰবাহিত নলী আছে সেই নলীবোৰত ৰক্ত প্ৰবাহ বৃদ্ধি কৰে আপোনাৰ কলত থকা যিটো পটাছিয়াম তাৰ লগত আপোনাৰ আৰু এটা পটাছিয়ামৰ আৰু এটা গুণ কি আছে আপোনাৰ যিটো ধৰক মুড আপোনাৰ মুড ৰিলেক্স কৰে যিবিলাক ৰক্ত প্ৰবাহিত নলী য'ত নেকি আমাৰ পেনিছৰ লগত সং সংযোগ হৈ আছে সেইবোৰত যেতিয়া আপোনাৰ ৰক্ত প্ৰবাহিত বৃদ্ধি হ'ব তেতিয়া আপোনাৰ মানে ইৰেকশ্যনটো বৃদ্ধি পাব অৰ্থাৎ আপোনাৰ যিটো ইৰেকশ্যন ক্ষমতা ইৰেকশ্যন ক্ষমতাটো বৃদ্ধি পাব ঠিক আছে যেতিয়া আপোনাৰ ইৰেকশ্যন ক্ষমতাটো বৃদ্ধি পাব তেতিয়া আপোনাৰ প্ৰিমিচাৰ ইজাকুলেশ্যন কমি আহিব অৰ্থাৎ আপোনাৰ শীঘ্ৰপথন সমস্যাটো কমি আহিব দৈনিক আপুনি কল খোৱা আৰম্ভ কৰক তাৰ উপৰিও আপুনি ডালিম যিটো ৰঙা ডালিমটো বেদানা বুলি কওঁ আমি মানে পামগ্ৰেনেট এই পামগ্ৰেনেট অৰ্থাৎ বেদনাৰ জুইচ খাওক তাৰোপৰি আপুনি কমলাৰ জুইচ খাওক অৰেঞ্জ কমলা তেনেকুৱা আপুনি কমলাৰ জুইচ খাওক এইবোৰেও আপোনাৰ তেনেকুৱা ছেক্সুৱেল প্ৰব্লেমৰ ক্ষেত্ৰত অৰ্থাৎ আপোনাৰ যিটো প্ৰি মিচাৰ ইডুকুলেশ্যন সেই সমস্যাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগায় এতিয়া মই বন্ধুসকল আপোনালোকক মানে ঘৰুৱা এবিধ ৰেমেডিজ আপোনালোকে নিজে ঘৰত এইবিধ উপকৰণ বা এই ৰেমেডিজবিধ বনাই নিজে তৈয়াৰ কৰি নিজে ব্যৱহাৰ কৰিব পাৰিব বন্ধুসকল এই ৰেমেডিজটো বনাবলৈ আপোনাক তিনিটা ইনগ্ৰেডিয়েণ্টছৰ প্ৰয়োজন হ'ব ঠিক আছে প্ৰথম এক নম্বৰত আপোনাক লাগিব নাৰ্জী ফুল যিটোক আমি কওঁ ইংৰাজীত মেৰিগ'ল্ড মেৰিগ'ল্ড ফ্লেৱাৰ নাৰ্জী ফুল আৰু আপোনাক লাগিব তামাৰিণ্ড অৰ্থাৎ তেতেলী আমি যিটোক অসমীয়াত কওঁ তেতেলী এতিয়া আপুনি কি কৰিব এই যে নাৰ্জী ফুলৰ কথা কৈছোঁ নাৰ্জী ফুলৰ গুটি লাগিব নাৰ্জী ফুলৰ গুটি আৰু তেতেলীৰ গুটি সেইবোৰো আজিকালি বজাৰত উপলব্ধ হৈছে আপুনি দুয়োটা বস্তু সম পৰিমাণে ল'ব লাগিব দুয়োটা বস্তু সময় পৰিমাণে লৈ পেলাই আপুনি গ্ৰেণ্ডাৰ মেচিনত দি পেলাই ভালকৈ ইয়াক কুটি লৈ পেলাই বা ইয়াক গুড়ি কৰি পাউদাৰ বনাই লওক একদম বৰিক পাউদাৰৰ নিচিনা গুড়ি কৰি লওক লৈ পেলাই সেইটো আপুনি টেমত ভৰাই থৈ দিয়ক ঠিক আছে আৰু এই পাউদাৰটো ডেইলি ডেইলি আপুনি অৰ্থাৎ সদায় আপুনি ৰাতি বেডত যোৱাৰ আগে আগে ৰাতি শোৱাৰ আগে আগে আপুনি ভাত পানী খাই পেলাই যেতিয়া পিছত শুবলৈ যাব ভাত পানী খাই শুবলৈ যাওঁতে আপুনি এই পাউদাৰবিধৰ এক চামুচ ডেইলি আপুনি এক চামুচ মুখত লওক লৈ পেলাই আপুনি পানী খাই গিলি থওক ঠিক আছে যদি আপুনি সেইদিনত বা যোনদিনাখন আপুনি ধৰক চেক্স কৰিব চেক্স কৰাৰ এক ঘণ্টা আগত আপুনি সেই এক চামুচ পাউদাৰ অৰ্থাৎ সেই নাৰ্জী ফুলৰ গুটি আৰু তেতেলীৰ গুটি যিটো পাউডাৰ আপুনি বনাই থৈছিলে সেই এক চামুচ পাউদাৰৰ লগত আপুনি লগতে আৰু এক চামুচ মৌজোল অৰ্থাৎ মধু মিহলাই পেলাই খাই ল'ব মই যিকেইটা কথা ক'লোঁ অৰ্থাৎ যিকেইটা উপায়ৰ কথা ক'লোঁ এক নম্বৰত মই কৈছোঁ আপোনাৰ ছাপ্লিমেণ্ট আৰু সেই ছাপ্লিমেণ্টটো কি থাকিব লাগিব আপোনাৰ জিংক মেগনেছিয়াম কপাৰ আৰু চিলেনিয়াম বিশেষকৈ মেগনেছিয়াম আৰু জিংকটো থাকিব লাগিব ঠিক আছে তাৰ লগত আৰু মই কি ক'লোঁ যে আপোনালোকে দৈনিক খাদ্য তালিকাত কল ব্যৱহাৰ কৰক তাৰ লগত আপোনাৰ হেৰি কি কৈছিলোঁ আপোনাৰ ডালিম অৰ্থাৎ বেদানাৰ জুইচ আৰু আপোনাৰ কমলাৰ জুইচ এইকেইটা বস্তু আপুনি তাৰ লগত ব্যৱহাৰ কৰক আৰু মই কি ক'লোঁ আপোনালোকক ৰেমেডিছৰ কথা য'ত আপোনাৰ নাৰ্জী ফুল আৰু তেতেলীৰ গুটি নাৰ্জী ফুলৰ গুটি আৰু তেতেলীৰ গুটি এইকেইটা বস্তু আপোনালোকে পাউডাৰ বনাই পেলাই লৈ ল'ব লাগিব এতিয়া মই এইখিনি যিটো খোৱাৰ নিয়ম সেইখিনি মই আপোনালোকক কৈ সাৰিলোঁ বন্ধুসকল আশা কৰোঁ আপোনালোকে আজি মই যিটো আলোচনা আগবঢ়াইছোঁ আপোনালোকে ভালকৈ বুজি পাইছে মই বুজাব পাৰিছোঁ আকৌ আপোনাক লগ পাম পৰৱৰ্তী ভিডিঅ'ত নতুন টপিকছত তেতিয়ালৈকে সুখত থাকক ভালে থাকক নিজৰ দেহাৰ প্ৰতি যত্ন লওক সদায় ব্যায়াম কৰক আৰু পৰ্যাপ্ত পৰিমাণে পানী খাওক আকৌ লগ পাম ধন্যবাদ